কৃষ্ণ, ইয়াত এনেকৈ বহি থাকি লাভ নাই, পদূলিয়ে পদূলিয়ে যাব লাগিব। মদৰ দোকান হোৱা হ'লে ৰাতিপুৱাৰ পৰা মাজ ৰাতিলৈকে মানুহ লাইন পাতি থাকিলেহেঁতেন। কাকতি, ইমান কবা কবিকৈ কেনি যায়? এই মই অকণমান থানাৰ পৰা আহোঁ বুজিছে। থানাৰ পৰা কিয়? ভাড়াঘৰত কোনোবাই গোলমাল লগাইছে নেকি? নাই নাই, ভাড়াঘৰত গোলমাল হ'লে ভাড়াতীয়াই কিবা কৰিলে মই থানালৈ যাব নালাগে, ভাড়াঘৰত মোৰে আইন চলে। নিজৰ সন্তানৰ অমংগল চিন্তা কৰিব নোৱাৰো, ওলাওক এতিয়াই, ওলাওক। ওলাইছো ওলাইছো, আপুনি কথাষাৰ এবাৰ ভালকৈ চিন্তা কৰি চাব, আমাৰ আন্দোলনত থাকিলে আপোনাৰ ফাইদাই ফাইদা। ওলাওক, পুলিচে উলিয়াব পাৰিব, পুলিচে ডেড বডি আনিব পাৰিব, তাৰপিছত আমাৰ এই আন্দোলনে জংগী ৰূপ ল'ব। বৰ পাজুলত পেলাই দিলে দেই মানুহটোৱে, ইমান সময় পাবহি লাগিছিল নহয়। কিমান এটা ছিৰিয়াছ টপিক আলোচনা কৰিবলৈ আছিলে আমাৰ এই আন্দোলনৰ কৰ্মপন্থাৰ ওপৰত। অ'কে উদ্ধা, ছোৱালীজনী যদি ঘূৰি আহে নহয় আমাৰ আন্দোলনত কিন্তু চেঁচা পানী পৰি যাব। সেইটোকেতো আলোচনা কৰিব লাগিছিলে, মানুহটোৱে বুজি নাপালে। আমি তাৰ আগতে হুলস্থুল এটা কৰি দিব লাগিব, প্ৰয়োজন হ'লে এই ছোৱালীজনী অহাত বাধা দিব লাগিব। সেইটো আকৌ আমি কেনেকৈ কৰিম? পুলিচেহে ছোৱালীজনী ঘূৰাই আনিব, আমি কেনেকৈ বাধা দিম? চিন্তা কৰ, তোক ছেক্ৰেটেৰী পাতিছিলো কিহৰ কাৰণে? কতই ছেক্ৰেটেৰী হ'বৰ কাৰণে চৰ গুৰ লাঠি গতা খাবলৈ ভয় নকৰে? এই সেইবোৰ লাখ কোটি টকীয়া কথা, মই এশ টকীয়া ছেক্ৰেটেৰীটো হয় সেইবোৰ কৰিবলৈ নাই দেই। সভাপতি নহ'লে কেনেকৈ সভাখন আৰম্ভ কৰোঁ? ইমান ডাঙৰ ডাঙৰ সভা প্ৰেচিডেণ্ট নোহোৱাকৈ চলি গৈছে, আমাৰ এইখননো কি ইমান ডাঙৰ সভা, মানুহে নাইচোন। এটা কাম কৰিম, আমি নেক্সট সভাত আন্দোলনৰ প্ৰতিকেটা লৈ ল'ম, তেতিয়া প্ৰেচিডেণ্ট নহ'লেও চলি যাব, কিন্তু এতিয়া আপুনি ভাৰপ্ৰাপ্ত সভাপতি হৈ লওক। একেচৰে দাঁত খল খলকে তলত পৰি যাব, হা? এইটো কি খেলা কৰিছ, কি খেলা কৰিবলৈ আহিছ? তহঁতক লৈ এইখন কৰাই ভুল হ'ল, নাথে কিমান আশাৰে বাট চাই আছিল। অ' কি উদ্দা, এই নাথ বোলাজনে আমাৰ এই আন্দোলনক লৈ ইমান জোৰ দি আছে কিয়? নাথে ভাড়াঘৰ বনাবলৈ আৰম্ভ কৰিছে, যদি কাকতি ভাড়াঘৰটো বন্ধ কৰিব পাৰে তেনেহ'লে সেই সোপা মানুহ নাথৰ ঘৰলৈ ঢাপলি মেলিব নাই। জানো পাই, মই ভাল কৰিছোঁ নে বেয়া কৰিছোঁ একো হ'লে গম পোৱা নাই দেই। মালিক খুৰাই যদি মোক ভাড়াঘৰৰ পৰা খেদি দিয়ে, মই থাকিবলৈ ঠাই পাওঁনে নাই কিন্তু সন্দেহ আছে। অ' ভাৰপ্ৰাপ্ত প্ৰেচিডেণ্ট ছাৰ, অ' ভাৰপ্ৰাপ্ত প্ৰেচিডেণ্ট ছাৰ, এক চৰ খাবি দেই, মই প্ৰেচিডেণ্ট নহয়। আৰু এইজন ইমান দেৰি পোৱাহি নাই কিয় বাৰু? এই এলজিদা নাহে, এই আহিব ৰ, ফোন এটা মাৰি চাওঁচোন। ঐ কলিতা, আহক না, ইমান ডাঙৰ টপিক এটা আলোচনা কৰিবলৈ আছে, সভাৰ ভংগৰ পিছত আমি দুয়োটাই ৰাতি বহি পেলাই ৰুদ্ধতাৰ আলোচনা কৰিবলৈ আছেই দেখোন, আহক না। অ' বাইদেউ, ধুনীয়া গাখীৰ চাহ একাপ দিয়ক মলাই মাৰকে, আপুনি লাল চাহ খাব ন? এই একাপত দুকাপ কৈ দে। দেখিলি, টিভিত দিবহে পালোঁ, বাপৰে গোটেইখন ফাটি ফুটি গ'ল। এতিয়া এইটো কথাটো চৰকাৰকে দুখ দিছে, মই আচৰিত পালোঁ দেই। এই ডিঙি চৰচৰণি খালেও চৰকাৰৰ দোষত হোৱা বুলি কয়, কোনোবাই চোৰ কৰি ডকাইতি কৰি ধৰ্ষণ কৰি ধৰা পৰিলেও এই ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি বুলি কয়। বাই দা ৱে, মই দেখোন ফেমাছ হৈ গ'লো, মোৰ নামটো একেবাৰে ফাটি ফুটি গ'ল। ফাটি ফুটি যোৱা নাই, কি যে ভাৱধাৰা নহয়, শেষত কি ক'লে? গুৱাহাটী মহানগৰীৰ ৰঘুমলা সদৃশ যেনি তেনি গঢ়ি উঠা ভাড়াঘৰৰ নিৰাপত্তাৰ ফুপুলা স্বৰূপ কাক আঙুলি টোৱালে? তোমাকে আঙুলি টোৱালে। এই যে চিঞৰি চিঞৰি গালি দি আছিল, মোক দিছিল? একোৱে নুবুজা ন, তোমাকে দিছিল। কথাটো নোহোৱা নহয়, সেইবাবে কথাটো মই মিডিয়াক জনাব বিচৰা নাছিলো, জানিছিলোৱে এনেকুৱা এটা হুলস্থুল হ'ব বুলিয়ে। মোক একেবাৰে ভিলেন বনাই দিছে নেকি বাৰু? বনাই দিছে নহয়, ভিলেন হৈয়ে গ'লা। হ'ব দে, ভিলেন হৈ যদি ছোৱালীগৰাকীক ঘূৰাই অনাত এই নিউজটোৱে সহায় কৰে বৰ ভাল লাগিব, নহ'লে বুজিছ সকলোৱে মোক স্বাৰ্থপৰ বুলি ক'ব। সেইটো বুজি পাইছোঁ বাৰু। আচ্ছা, এই আমাৰ এই আন্দোলনকাৰীসকলক কি কৰোঁ? মোক বৰা অংকলে কথাবোৰ ক'লে বুলিহে? একো নাই, কেওঁত কলিতা দীপক সিহঁতে আন্দোলন কৰি একোডাল ফালিব নোৱাৰে, কিন্তু চিন্তা কৰিবলগীয়া বিষয় হ'ল নাথ। মোৰ ভাড়াঘৰ বন্ধ কৰিবলৈ উঠি পৰি লাগিছে, মানুহটো যিকোনো পৰ্যায়লৈ নামি যাব পাৰে। আৰে, ভাড়াঘৰ খুলিব খুজিছ খুল না, কোনে বাধা দিছে?
সুস্থ মানসিকতাৰে প্ৰতিদ্বন্দ্বিতা কৰ। তাকেইতো, এতিয়া চা, এতিয়া আমাৰ ভাড়াঘৰৰ ৰুমবিলাক ভৰ্তি হৈ আছে, হয় নহয়? যি মানুহে ভাড়াঘৰ বিচাৰি আহিছে মই নাথৰ ওচৰলৈ পঠিয়াব পাৰিলোহেঁতেন। বুজিছ, নাথে ভাড়াঘৰ চলাব নোৱাৰে। হ'ব দে, বুজিছ, ইহঁত তিনিটাক মই এৰি নিদিওঁ। দেখা যাওকচোন ক'ৰ গাখীৰ কলৈ যায়, ক'ৰ চৌবাচ্চা কলৈ যায়, কি ক'ৰ পানী কলৈ যায়। বাৰু এইবিলাক বাদ দে। ঐ, মাৰ সেই মানুহগৰাকী ঘৰৰ পৰা আহিলে নে নাই? এৰা, বুজিছ, ছোৱালীগৰাকী ভালে কুশলে ঘূৰি আহিলেই হয় আৰু। দে ল। ছোৱালীজনী পাম বুলি জানি মনটো বৰ ভাল লাগিছে। এইকেইদিন কিমান বেয়া সপোন দেখিছোঁ। তাই চাগে মোক এৰি থৈ খুব কান্দিছে। কি খাবলৈ পাইছে, কেনেকৈ আছে? নিৰ্মলা! ঐ নিৰ্মলা! অঁ বাইদেউ। কি কৰি আছা ঐ? বাইদেউ আহকচোন, আহক, বহক। কামলৈ যাব ওলাইছোঁ। ভাল খবৰ এটা আছে বাইদেউ। ভাল খবৰ কি ঐ? আপি তোক পালি? নাই পোৱা, কিন্তু মালিকদাই কৈছে এই দুই এদিনতে পাম, আৰু কোনে নিছে গম পাই গৈছে বোলে। গম পাই গৈছে? কাই ঐ সিটো? তাৰ নাম ক, তাক মই গুলি কৰি মাৰিম, বম ফুটাই মাৰিম। সেই অকণমান আপিটো কিডনেপ কৰে, তাৰ নামটো ক। নাম নাজানো তাৰ। জানো, পুলিচে কোৱা নাই, কিন্তু কোনোবা চিনাকি মানুহ জড়িত হৈ আছে বোলে। কোন চিনাকি মানুহ গম পোৱা নাই। চিনাকি মানুহ? কাই ঐ, ঐ, তোৰ মতাটো আহিলা না? নাই নাই অহা। তোৰ মতাটোৱে জড়িত আছে, মই ঠিক আন্দাজ কৰিছোঁ। সিদিনাৰ পৰাই সিও নাই, তোৰ মতাটোৱে আপিটো কিবা এটা কৰিছে। মোৰ মানুহটোৱে এইবোৰ কৰিব জানো? মোক ইমান আঘাত নিদিব নেকি? মোক বৰ ভাল পায়। হেই থৈ দি ঐ, মতা মানুহৰ ভাল পোৱা অকণমান সময় ভাল পায়, তাৰপিছত চব পাহৰি যায়। তই লিখি থৈ দি, তোৰ মতাটোৱে হিংসা কাম কৰিছে। যিয়ে নহওক দে, আপিটো আহিব বুলি জানি মোৰ ভাল লাগিছে। মই এতিয়া যাং দে, তোৰ খবৰ এটাই কৰিব আহিলোঁ, তই ভালে ভালে থাকিবি। সঁচাকৈয়ে আমাৰ এখেতে হেৰি, আপুনি কি চাই আছে? বৰ বেয়া দিন চলিছে, ৰাহু কেতু শনি একেলগে অৱস্থান কৰিছে। এই কপালৰ ৰেখাত একেবাৰে জিলিকি উঠিছে নহয়। কপালত কোনে লিখিলে? কি লিখিলে? কিহৰ কাৰণে লিখিলে? আচ্ছা আচ্ছা, মই শুই থাকোঁতে মোৰ পৰিবাৰে লিখিছে যেন পাইছোঁ। এয়া অদৃশ্যই লিখে, নিয়তি। কোন অদৃশ্য? মোৰ কপালত লিখিবলৈ সাহস কৰিছে এই কেওঁটক চিনি পোৱা নাই? অ' আপুনি তেনেহ'লে কেওঁ? শুনক কেওঁট ডাঙৰীয়া, যিমানেই ডাঙৰ শক্তিশালী মানুহ নহওক, এই অদৃষ্ট নিয়তিৰ পৰা কোনেও পৰিত্ৰাণ নাপায়। পৰিত্ৰাণ কৰিব পাৰোঁ এই ৰত্নাকৰ ওলদে। হেৰি ওল ডাঙৰীয়া, সঁচাকৈ কিবা এটা কৰিব পাৰিবনে? আৰে পাৰোঁতো, মোৰ বিধানমতে কাম কৰক, মই দিয়া ৰত্ন পৰিধান কৰক, চাব আপুনি ভবামতেই কাম হৈছে, সকলো ভাল হৈ গৈছে। হয় নেকি? ভাল হৈ যাবনে? মোৰ ভাল কৰিব নালাগে, আনৰ বেয়া কৰিব লাগে, পাৰিব নাই? আনৰ বেয়া? আমাৰ এই দুখৰতে ভাড়াঘৰৰ মালিক এটা থাকে, নামটো হেমন্ত কাকতি। আপুনি এনেকুৱা এটা ৰত্ন আৰু বিধান দিয়ক যাতে সি বৰবাদ হৈ নিঃশেষ হৈ যায়। নমস্কাৰ। হেৰি, জ্যোতিষীহে হয়, বেজ নহয় নহয়। আৰু শুনক, এই মোৰ পেচাত কাৰোবাক ভাল কৰিব নোৱাৰিব পাৰোঁ, বেয়া চিন্তা কেতিয়াও কৰা নাই। এই ঠক ঠক, হে, আপোনাৰ নিচিনা ভণ্ড জ্যোতিষী লাখ লাখ গণ্ডা গণ্ডা লগ পাইছোঁ, বুজিছেন নাই? আপুনি মোৰ কপাল চাই কৈ দিব আপোনাৰ বেয়া দিন চলিছে, তাৰপিছত মই আপোনাৰ শৰণাপন্ন হ'ম, তাৰপিছত আঙুঠি দিব, পাথৰ দিব। হেৰি, আপুনি ব্যৱসায়হে কৰে, হে, পাৰে যদি মোৰ কামটো কৰি দিয়ক না, আপোনাক মালা মাল কৰি দিম। অৱশ্যে মই নকৰোঁ, কৰা মানুহ আছে। পুনৰ নমস্কাৰ। হেৰি, আপুনি যিজন মানুহৰ কথা কৈছে সেইজনৰ ভাড়াঘৰতে মই আশ্ৰয় গ্ৰহণ কৰিছোঁ। শাস্ত্ৰই কয় নহয়, বোলে অন্নদাতা আশ্ৰয়দাতাক কেতিয়াও বিশ্বাসঘাতকতা কৰিব নাপায়। অৱশ্যে শাস্ত্ৰৰ বিধান যে আপোনাৰ মগজুৱে ঢুকি পাব মোৰ মনে নকয়। তাৰমানে আপুনি কাকতি ভাড়া ঘৰত থাকে? মই এনেকে কৈছোঁ বুলি নক'ব, নহ'লে বাটত ধৰি মোক অপদস্ত কৰিব। মই আহি মই কোৱা নাছিলোঁ কপালত ৰাহু কেতু শনি সকলো বহি আছে বুলি, হে, বৰ বেয়া দিন। নমস্কাৰ।
কারোবার ভাল করিব নোৱাৰিলো বেয়াটো হলে করা নাই পুনৰ নমস্কার আরে বাপরে বাপ বারে বারে রং নাম্বার উঠে মূর আঙুলিটু পড়ে আর এই হারাম যারা চুলুম তো অহা নাই এই ইহতর প্রায় একই নহব হইরা এখন লওয়া পহি হয়ে গেল আর মই যার লগত থাকিম এই মানুষজন বা কেনেকুয়া এ সুরটু নহয় তো এ নহয় নহয় সুরটু নহয় অবশ্যই আপনি অল্প সাবধানে থাকিব কেতিয়াবা আকৌ ঋষিমুনিও পথভ্রষ্ট হয় এ মই বাৰু ঋষিমুনিৰ লগত থাকিব লাগিব নেকি নালাগে মই কথাটোহে কৈছো ভাল ধৰণে পাওঁ তোমাৰ কাৰণে আমি লাগি আছো বুইছা সিদিনা বোলে আমাৰ লগৰ এজন গৈছিলে তুমি খেদি দিলা মই খেদি দিলো আগবঢ়াইছে সুপার বেসমল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘম ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার বাজাজ ইলেকট্রিক্যাল গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের সহিতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর কওকচোন অ মালিক আছেনে মই কালিও আহিছিলোঁ আপুনি মই ৰখেশ্বৰ চাৰিআলিয়া কালি হস্পিটেলৰ বাৰাণ্ডাতে ৰাতি কটালোঁ আজি থকাৰ ব্যৱস্থা কৰি দিয়াৰ কথা আছিল হা হা দেউতাই আপোনাৰ কাৰণে ৰুম এটা ঠিক কৰি থৈ গৈছে খালি আপুনি জইণ্টলি কটাব লাগিব এই ৰবাচোন ৰবা ৰবা তুমি কি কলা মই ঠিক ধৰিবই নোৱাৰিলোঁ আচলতে মই থাকিবলৈ পামনে পাব খালি এজনৰ লগত শ্বেয়াৰ কৰি থাকিব লাগিব মানে একেলগে থাকিব লাগিব তাৰ মানে মোৰ ঘৰ ভাড়াটো আধা হৈ যাব যদি 55 টকা হয় তেতিয়াহলে মোৰ ৰবাচোন মই হিচাপ কৰি লওঁ ৰব ৰব ময়ে আপোনাক হিচাপ কৰি দিছো আপোনাৰ ভাড়া হ'ব 27.50 টকা এই তেতিয়াহলে 50 পইচাটো নিদিওঁ দিয়া 27 টকা দিলে হ'বনে হ'ব দিয়ক আপুনি 27 টকাই দিব পিছে মই যাৰ লগত থাকিম এই মানুহজন বা কেনেকুৱা এ চুৰটো নহয়তো এ নহয় নহয় চুৰটো নহয় অৱশ্যে আপুনি অলপ সাৱধানে থাকিব কেতিয়াবা আকৌ ঋষিমুনিও পথভ্ৰষ্ট হয় মই বাৰু ঋষিমুনিৰ লগত থাকিব লাগিব নেকি নালাগে মই কথাটোহে কৈছো তেওঁ ভাগটো ঠিকমতে কৰিবনে নাই এটকা খৰচ হলে 50 পইচা কিন্তু তেওঁ খৰচ কৰিব লাগিব মই কিন্তু হিচাপত একদম পকা মানুহ হ'ব আপুনি আগতে থাককচোন বেমাৰী মানুহ লগ এটা লাগে এতিয়া আপোনাৰ গাটো কেনেকুৱা জানো ভাল যেনেই লাগে ডাক্তৰেহে গম পাব বৰ দামী দামী ঔষধ দিয়েহে গোটেই গাটো একেবাৰে বেজ বেজাই যায় আৰু তেজবোৰটো আছেই বহুত খৰচ বুইছা বুজিছোঁ বেমাৰ হ'লেতো অলপ খৰচ কৰিবই লাগিব জীৱনত এইবাৰেই প্ৰথম ডক্তৰৰ ওচৰলৈ গৈছোঁ বুইছা ব'লা ৰুমটো দেখুৱাই দিবা কাৰ লগত বা থাকিবলৈ দিছা বেগটোত ডাঙৰ তলা এটা লগাই ৰাখিব লাগিব ক'বতো নোৱাৰি একদম ডাঙৰ চাই তলা এটা মাৰি দিব ব'লক ব'লা দীপক তই মৰিলি এবাৰ হেৰা ৰবাচোন ৰবা ৰবা এই তুমি এই হেৰুৱা ছোৱালীজনীৰ মাক নোহোৱা জানো মোৰ ছোৱালীজনী কিবা খবৰ পায় নেকি পাওঁ পাওঁ ভাল ধৰণে পাওঁ তোমাৰ কাৰণে আমি লাগি আছো বুইছা সিদিনা বোলে আমাৰ লগৰ এজন গৈছিলে তুমি খেদি দিলা মই খেদি দিলো কিয় আমাৰ আন্দোলনৰ প্ৰধান মূল ছেক্ৰেটাৰীকে বোলে খেদি দিলা হা তোমাৰ ভালৰ কাৰণেহে লাগি আছো আমি হা অলপ কথা ভাড়াঘৰৰ পৰা এজনী ছোৱালী নাইকিয়া হ'ব মালিকে দায়িত্ব নল'ব সম্পূৰ্ণ দায়িত্ব ল'ব লাগিব মই তেখেতক কৈছোৱেই মোৰ ছোৱালীজনী হেৰুৱাত মালিকৰ অকণো হাত নাই কি কথা কৈছা এ হাত নাই পুৰা হাত আছে বুজিবলৈ চেষ্টা কৰা বুজিবলৈ একো নাই মালিকে কৈছে মোৰ ছোৱালীজনী আজি বা কাইলৈ ঘূৰাই পাম পুলিচে কৈছে এ থৈ দিয়া হে ঘূৰাই পাবা এইবিলাক মিছা প্ৰতিশ্ৰুতি এইবিলাক প্ৰলোভন বুইছা প্ৰলোভনত ভুল নাযাবা হেৰা হেৰুৱা বস্তু কেতিয়াবা ঘূৰাই পায় মালিকে ক'লে তোমালোকে বিশ্বাস কৰি ল'লা হে
এই কারণে এইখন দেশের উন্নতি নাই বুঝছা। হুজা মানুহ কেনেকৈ পায় ঠগি ঠগি খাইছে। মুঠতে তুমি আমার আন্দোলনের মূল মানুষ হব লাগিব বুঝছা। তোমাক লয়ে আমার এই আন্দোলনটা গড়ি তুলি তুমি অন্বেষণ করব লাগিব। এদিন দুদিন তিনদিন বছর মাহ এনেকে অন্বেষণ করে যা আমি তোমার বেকত আছো। কি আপুনি কি কৈছে মই একো বুঝি পোৱা নাই। শুনক মই এবু নকৰো আৰু আপোনালোকেও একো কৰিব নালাগে। মোৰ ছোৱালীজনী সুকলমে ঘূৰি আহিবলৈ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰক। মই আহিছোঁ, কাম নকৰিলে আমি খাবলৈ নাপাওঁ, আহিছোঁ। আৰু দেহি মানুহজনী কেনেকৈ চকুটোকো সোমাই গৈছে একো নুবুজে। এই গিৰিয়েকটোক পোৱাহেঁতেন কাম আহিলেহেঁতেন, এতিয়া সেইডালো নাই নহয়। নাই, এইখন দেশৰ কেতিয়াও উন্নতি নহ'ব নহ'ব। এই চুলুংটো চুলুংটো অহা নাই নহয়। ইয়াত ধৰিবলৈ কিডাল আছে? মোৰ ৰুমত কি কৈছে? মোৰ ৰুম মানে তুমি ইয়াত থাকা? অ মই ইয়াত থাকো। আপুনি ইয়াত কেনেকৈ সোমালে? কেনেকৈ সোমালে? মালিকৰ পুতেকে দৰজাখন খুলি দিলে, মই সোমাই আহিলো। ভুলতে বেলেগৰ ৰুমত সোমালো নেকি? ময়ো যে কি চিন্তা কৰি থাকো নহয়। ৱাহ, ঐ এইটোতো মোৰে ৰুম। হেৰি আপুনি কোন আৰু এনেকৈ মোৰ ৰুমত গোঁসাই বহাদি বহি আছা যে? ৱাহ, কথাবোৰ লাহে লাহে কোৱাচোন। তুমি যেনেকেহে কৈছা মই কি কৰি আছো ধৰিবই পৰা নাই। ঐ ইয়াত ধৰিবলৈ কিডাল আছে? মোৰ ৰুমত কি কৈছে? ৱাহ, মোৰ ৰুম মানে তুমি ইয়াত থাকা? অ মই ইয়াত থাকো। আপুনি ইয়াত কেনেকৈ সোমালে? কেনেকৈ সোমালে? মালিকৰ পুতেকে দৰজাখন খুলি দিলে, মই সোমাই আহিলো। হে প্ৰভু, কিন্তু মোৰ ৰুমটোত আপুনি কিয় সোমাল? থাকিবলে দিনে 27 টকা দৰত এই ৰুমটো ভাড়াত লৈছো। কি, মোৰ ৰুমটোত আপুনি কিয় থাকিব? নেজানো নহয়, মালিকে থাকিবলৈ দিছে, বোলে একেলগে থাকিব লাগে। আৰে হ'ব, হস্পিটেলতো খৰচ, ইয়াতো খৰচ। ইয়াতো হস্পিটেলৰ দৰে একেলগে পৰি থকাৰ কথাহে। তাৰমানে এই তোমাৰ লগত থাকিব লাগিব। কি, মোৰ লগত থাকিব? জানো, ইয়াত যোন থাকে তাৰ লগতেই থাকিব লাগিব। হেৰা, মুড়ি খাবা মুড়ি, 2 টকা খৰচ হৈছে, 1 টকা কিন্তু দিব লাগিব। অ'ৰা, মই হ'লে পাক্কা হিচাপৰ মানুহ কিন্তু। অ' হয়নে? গৰজ পৰিছে মুড়ি খাবলৈ, ভালে ভালে ইয়াৰ পৰা ওলাওক, মই কাৰোৰ লগত একেলগে থাকিব নোৱাৰো। হেৰা, কথাবোৰ লাহে লাহে কোৱাচোন। তাৰমানে তুমি মোক ইয়াৰ পৰা গুচি যোৱাৰ কথা কৈছা? নহ'ব, মালিকে নোকোৱালৈকে মই ইয়াৰ পৰা নাযাওঁ। অ'ৰা, পূৰা 27 টকাৰ দৰত মই এই ৰুমটো ভাড়ালৈ লৈছোঁ, কিয় যাম? নাযাওঁ। বেমাৰী মানুহ তুমি মোক এনেকৈ খেদিব নোৱাৰিবা নহয়। অ'ৰা অ'ৰা, এই মুড়ি খোৱা যদি খোৱা, এই 50 পইচা দিলেও হ'ব দিয়া। হে প্ৰভু, জহন্নামে যাক আপোনাৰ মুড়ি! মালিকে মোৰ লগত এইবিলাক কি ধেমালি কৰিছে! হেৰা, এই গোটেই মুড়ি খালে 2 টকা খৰচ হ'ব। পেটটোচোন ভৰ্তি হ'লেই, এই পানী খালে আৰু ভৰ্তি হ'ব। এইকেইটা মুড়ি লোকচানেই হ'ব নেকি? হেৰা হেৰা, এই 25 পইচা দিলেও হ'ব দিয়া, এই লোকচান কৰিবলৈ মন নাই। হে এওঁ বা আকৌ শুনিছেনে নাই? হেৰা, হে ৰাতিপুৱা শুই উঠি খুটি লুটালৈ পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। ভাড়াঘৰ
সেৱাক আগবঢ়ালে সুপার বেসমল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার বাজাজ ইলেকট্রিক্যাল গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশের সহিতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর